নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি নতুনকৈ মুকলি হোৱা অসমৰ বিভিন্ন ধৰণৰ প্ৰাইভেট জবৰ আপডেটসমূহ আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে ভিডিঅ'টো অকনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব এক নম্বৰ জব পোৰ্ডাৰ সুজুকি ডিলাৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াত আপোনালোকৰ নিউ ৰিটেল টু হুইলাৰ ডিলাৰশ্বিপ ইন নগাঁও তো এই পোষ্টটো টু হুইলাৰ ডিলাৰ নগাঁৱতে মুকলি কৰা হৈছে সুজুকি ডিলাৰৰ ফালৰ পৰা এটা বহুকেইটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে শ্ব'ৰুম মেনেজাৰ সেকেন্ড পোষ্টটো হৈছে টিম লিডাৰ্স 3 নম্বৰ পোষ্টটো হৈছে সেলস এক্সিকিউটিভ আৰু 4 নম্বৰ পোষ্টটো হৈছে বেক অফিস তো টোটাল 4টা পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিবৰ কাৰণে ইয়াতে মেইল দিয়া হৈছে মেইলটোত আপোনালোকৰ সিভিখন সেন্ড কৰি দিব সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ এটা দিয়া হৈছে এই নম্বৰটোত কন্টাক্ট কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ আৰু অধিক জানিব বিচাৰে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা কি লাগিব দৰমহা কিমানকৈ দিয়া হ'ব এই কথাখিনি জানি ল'ব পাৰিব নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব 15 দিনৰ ভিতৰত আজিৰ পৰা 15 দিনৰ ভিতৰত পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব 15 দিনলৈকে লাষ্ট ডেট দিয়া হৈছে 15 দিনৰ পিছত আপোনালোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব নোৱাৰিব তো এডভাৰটাইজমেন্টটো আজি ওলোৱা হৈছে আজিৰ পৰা 15 দিনৰ ভিতৰত পোষ্টৰ কাৰণে আবেদন কৰি ল'ব যদি কোনোবা ইন্টাৰেষ্টেড আছে ইয়াৰ পিছৰ সেকেন্ড পোষ্টটো হৈছে ABCR ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা এটা কনষ্ট্ৰাকচন কোম্পানীৰ ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে কনষ্ট্ৰাকচন অফ ব্ৰিজ টানেল ৰোড এণ্ড নেশ্যনেল হাইৱে এটসেট্ৰা তো ইয়াৰ ওপৰত কনষ্ট্ৰাকচন কোম্পানীৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে এই কনষ্ট্ৰাকচন কোম্পানীটোৱে কনষ্ট্ৰাকচন ব্ৰিজ বনোৱা হয় টানেল ৰোড এণ্ড নেশ্যনেল হাইৱে পোষ্টটো মুকলি কৰা হৈছে এক্সিকিউটিভ ষ্ট'ৰ আৰু একাউণ্টছৰ ওপৰত দুটা পোষ্ট মুকলি কৰা হৈছে ক্ৰাইটেৰিয়াখিনি হৈছে বিকম গ্ৰেজুৱেট হ'ব লাগিব উইথ মিনিমাম 2 ইয়াৰ এক্সপিৰিয়েন্স লাগিব যদি আপোনালোকে এই পোষ্টৰ কাৰণে আবেদন কৰে বিকম হ'ব লাগিব গ্ৰেজুৱেট আৰু মিনিমাম 2 বছৰ এক্সপিৰিয়েন্স থাকিব লাগিব লোকেশন এনিৱেৰ ইন ইণ্ডিয়া সকলোতে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকে ইচ্ছুক প্ৰাৰ্থীসকলে বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব 28 ছেপ্টেম্বৰৰ আগতে লাষ্ট ডেট টু 28 ছেপ্টেম্বৰলৈকে দিয়া হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড আছে পোষ্টৰ কাৰণে আবেদন কৰিবলৈ 28 ছেপ্টেম্বৰৰ আগতে ইয়াত দিয়া মেইলটোত আপোনালোকৰ বায়োডাটা সেন্ড কৰি দিব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব লগতে ভিডিঅটো চাই ভাল পালে ভিডিঅটো এটা কৈ লাইক কৰি দিব ইয়াৰ পিছৰ 3 নম্বৰ পোষ্টটো হৈছে দা আসাম ট্ৰিবান পোষ্ট মুকলি কৰিছে এডভাৰটাইজমেন্ট মেনেজাৰৰ বিভাগত লোকেশন হৈছে গুৱাহাটী কোৱালিফিকেশন গ্ৰেজুৱেট MBA সকলে প্ৰিপেড পাই যাব এক্সপিৰিয়েন্স মিনিমাম 3 বছৰ এক্সপিৰিয়েন্স ইন মেনেজাৰিয়েলৰ ওপৰত 3 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে পোষ্ট ইন এডভাৰটাইজমেন্ট তোলকে এডভাৰটাইজমেন্টৰ মেনেজাৰ পোষ্টত কাম কৰিব লাগিব এজ লিমিটটো দিয়া হৈছে 40 ইয়াৰ্স আৰু ইয়াতে ৰিকুৱাৰমেন্টৰ বিষয়ে কিছু পইণ্ট দিয়া হৈছে আপোনালোকে গুটেখিনি ভালদৰে পঢ়ি লয় যদি কোনোবা ইন্টাৰেষ্টেড পোষ্টৰ কাৰণে আবেদন কৰিবৰ কাৰণে তো 15 দিনৰ ভিতৰত এই এডভাৰটাইজটো আজিৰ পৰা 15 দিনৰ ভিতৰত আপোনালোকে ইয়াতে যোনটো এড্ৰেছ দিয়া হৈছে এই এড্ৰেছটোত গৈ পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো আপোনালোকে এইটো এড্ৰেছত গৈ পেলাই আবেদন কৰিব লাগিব ইয়াতে অনলাইন কোনো মাধ্যম দিয়া নাই সেন্ড কৰিবলৈ বা বায়োডাটা সেন্ড কৰা ৰিজিউম সেন্ড কৰাৰ কাৰণে তো এই এড্ৰেছটোত যাব লাগিব গৈ আপোনালোকে ডাইৰেক্ট পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ পিছৰ 4 নম্বৰ পোষ্টটো হৈছে টাটা মটৰছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে কমাৰ্চিয়েল ডিলাৰশ্বিপ ইজ লুকিং ফৰ দা এনাৰ্জেটিক জুনিয়ৰ টেকনিচিয়ান ইন MGT মটৰছ যোৰাবাট অসম তো যোৰাবাটত এই পোষ্টটো মুকলি কৰা হৈছে টাটা মটৰছৰ ফালৰ পৰা কমাৰ্চিয়েল ডিলাৰশ্বিপত জুনিয়ৰ টেকনিচিয়ান বিচৰা হৈছে ইয়াতে ফ্ৰেছাৰ আৰু এক্সপিৰিয়েন্স দুই সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াত অকল ফ্ৰেছাৰ সকলেহে আবেদন কৰিব পাৰিব বা এক্সপিৰিয়েন্স থকা কেণ্ডিডেট সকলে আবেদন কৰিব পাৰিব তেনেকুৱা নহয় ইয়াতে ফ্ৰেছাৰ যোন সকলে এতিয়ালৈকে কোনো ধৰণৰ চাকৰি কৰা নাই যোন সকলৰ এতিয়ালৈকে কোনো ধৰণৰ একো এক্সপিৰিয়েন্স নাই সেই সকল কেণ্ডিডেটেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ লগতে ফ্ৰী ফুড এণ্ড একমডেশ্যন উইল বি প্ৰভাইডেড তো থকা আৰু খোৱা ইয়াতে আপোনালোকে ফ্ৰী পাই যাব
ইন্টাৰেষ্টেড ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে মেইলটোত আপোনালোকৰ ৰিজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট 28 ছেপ্টেম্বৰলৈকে দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে 28 ছেপ্টেম্বৰৰ আগতে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছৰ 5 নম্বৰ পোষ্টটো হৈছে এয়াৰটেল কোম্পানীৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে TSM মাছ ৰিটেইলৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে জব লোকেশনটো হৈছে ধুপধৰা জব ডেসক্ৰিপশনটো দিয়া হৈছে সিম ডাটা সেলিংৰ ওপৰত কাম কৰিব লাগে সেলস নেটৱৰ্কৰ ওপৰত কাম কৰিব লাগিব ডিস্ট্ৰিবিউশন আৰু ইয়াৰ লগতে আপোনালোকৰ বহুকেটা পইণ্ট দিয়া হৈছে গোটেই পইণ্ট কেটা আপোনালোকে ভালদৰে পঢ়ি চাই ল'ব মই পঢ়ি থাকিলে ভিডিওটো বহুতো দীঘলীয়া হৈ যাব যেটো আপোনালোকে চাই অশান্তি পাব সেইবাবে আপোনালোকে পইণ্ট কেটা ভালদৰে পঢ়ি যদি আপোনালোকৰ ক্ৰাইটেৰিয়া লগত মিলে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট হ'ব লাগিব ইয়াৰ লগতে 2 পৰা 3 বছৰ ফিল্ড সেলছৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু ইয়াৰ কাৰণে আপোনালোকৰ দুচকীয়া বাহন লাগিব যদি আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰে দুচকীয়া বাহন লাগিব লগতে ভ্যালিড ড্ৰাইভিং লাইসেন্স লাগিব তো এইকেইটা যদি ডকুমেন্ট আছে আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ বাবে আপোনালোকে ইয়াতে যোনটো মেইল দিয়া হৈছে মেইলটোত আপোনালোকৰ সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেটটো 28 ছেপ্টেম্বৰলৈকে দিয়া হৈছে তো ইছুক প্ৰাৰ্থীসকলে 28 ছেপ্টেম্বৰৰ আগতে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছত 6 নম্বৰ পোষ্টটো হৈছে ৰেডিয়েন্ট গ্ৰুপৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে মেকানিক্যাল ফোৰ্সমেনত বিভাগত পোষ্ট মুকলি কৰা হৈছে কোৱালিফিকেশন মিনিমাম 12 পাস হলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো যোৱাকালি এটা কমেন্ট আহিছিলে এই দিনত 12 পাসৰ কিবা পোষ্ট আছে নেকি তো আপোনালোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যিসকলে হায়াৰ সেকেন্ডাৰী পাস কৰিলে এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াতে 5 পৰা 10 বছৰ ৰেলেভেন্ট এক্সপেৰিয়েন্স ইন ম্যানুফ্যাকচাৰিং প্লান্ট ডিস্টিলাৰী প্লান্ট এক্সপেৰিয়েন্স ইজ প্ৰিপেড তো ইয়াতে আপোনালোকৰ এক্সপেৰিয়েন্স বিচৰা হৈছে 5 পৰা 10 বছৰ আৰু যিসকলৰ ডিস্টিলাৰী প্লান্ট এক্সপেৰিয়েন্স আছে সেইসকলে প্ৰিপেড পাই যাব স্যালাৰি বেস ইন দা মাৰ্কেট নেগেটিবল তো স্যালাৰিটো মেনশন কৰা হোৱা নাই কিমান টকা দৰমহা দিয়া হ'ব লোকেশনটো হৈছে খটখটি কাৰ্বি আংলং অসম তো কাৰ্বি আংলঙৰ লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে ইছুক প্ৰাৰ্থীসকলে ইয়াতে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 28 ছেপ্টেম্বৰলৈকে তো ইছুক প্ৰাৰ্থীসকলে 28 ছেপ্টেম্বৰৰ আগতে পোষ্টৰ কাৰণে আবেদন কৰিব লাগিব ইয়াৰ পিছৰ 7 নম্বৰ পোষ্টটো হৈছে ওডি গুৱাহাটী ৰিক্ৰুটমেন্ট তো ওডি ডিলাৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীতে জব লোকেশন হৈছে গুৱাহাটী ইয়াতে আপোনালোকৰ বহুকেটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে সেলস কনসালটেন্ট ইউজড কাৰ এটা পোষ্ট মুকলি কৰা হৈছে এজ লিমিট 21 পৰা 35 বছৰ দিয়া হৈছে এডুকেশনাল কোৱালিফিকেশন গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম তো আপোনালোকৰ সায়েন্সৰ হওক আৰ্টছৰ হওক বা বেলেগ ষ্ট্ৰীমৰ হওক যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেট কৰা কেণ্ডিডেট সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে 2 বছৰ এক্সপেৰিয়েন্স অটোমোবাইল সেলস এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু ইয়াৰ লগতে ৰিকুৱাৰমেন্টস গুড কমিউনিকেশন স্কিল উইথ প্লেজেন্ট পাৰ্সনালিটি হ'ব লাগিব প্ৰিফেৰেবল শল হেভ ড্ৰাইভিং লাইসেন্স তো ইয়াতে ড্ৰাইভিং লাইসেন্স থকা কেণ্ডিডেট সকলক প্ৰিফেৰেবল দিয়া হ'ব sold own a two wheeler তো আপোনালোকৰ নিজা two wheeler বাইক বা স্কুটি থাকিব লাগিব সেকেন্ড পোষ্টটো হৈছে ফোন অফিস CRE সেলস এটা পোষ্ট মুকলি কৰা হৈছে এজ লিমিট 21 পৰা 35 বছৰ দিয়া হৈছে এডুকেশনাল কোৱালিফিকেশন গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম এক্সপেৰিয়েন্স ফ্ৰেছাৰ ক্যান এপ্লাই তো এই পোষ্টৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হোৱা নাই ফ্ৰেছাৰ সকলে আবেদন কৰিব পাৰিব যিসকলে এতিয়ালৈকে কোনো ধৰণৰ চাকৰি কৰা নাই বা কোনো ধৰণৰ এক্সপেৰিয়েন্স নাই সেই সকল কেণ্ডিডেটেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ লগতে তিনটা পইণ্ট দিছে গুড কমিউনিকেশন স্কিল উইথ প্লেজেন্ট পাৰ্সনালিটি হ'ব লাগিব থাকিব লাগিব সোল ওন এ টু হুইলাৰ নিজৰ দুচকীয়া বাইক বা স্কুটি লাগিব আৰু ফিমেল কেণ্ডিডেট অনলি তো সেকেন্ড যোনটো পোষ্ট ফ্ৰন্ট অফিস ইয়াৰ কাৰণে মহিলা সকলেহে অকল আবেদন কৰিব পাৰিব এপ্লিকেশন ফিজ এনি নন তো এপ্লিকেশন ফিজ দিয়াৰ প্ৰয়োজন নাই এই পোষ্ট কেটাৰ কাৰণে ফি কে এপ্লাই কৰিব পাৰিব ইয়াৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে তো ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দেখা পাইছে তাতে আপোনালোকৰ সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট আজিলৈকে দিয়া হৈছে 27 ছেপ্টেম্বৰ তো আজি ৰাতিলৈকে আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে
ইয়াৰ পিছৰ 8 নম্বৰ পোষ্টটো হৈছে জেবি গ্ৰুপ ৰিক্ৰুইটমেন্ট ইয়াৰ কাৰণে বহু কেইটা পোষ্ট মুকলি কৰিছে এই গ্ৰুপটোৰ ফালৰ পৰা প্ৰথম পোষ্টটো হৈছে একাউন্টেন্ট আৰু একাউন্টছ এক্সিকিউটিভ দুটা পোষ্ট মুকলি কৰা হৈছে এজ লিমিট 23 ইয়াৰ্স এণ্ড এবভ তো 23 বছৰতকৈ অধিক বয়স হোৱা সকলেও এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচৰা হৈছে ইয়াৰ লগতে সেকেন্ড পোষ্টটো হৈছে ডাটা এন্ট্ৰি অপাৰেটৰ আৰু কম্পিউটাৰ অপাৰেটৰ তো ইয়াৰ কাৰণে দুটা পোষ্ট মুকলি কৰিছে এজ লিমিট 23 বছৰতকৈ অধিক সকলে আবেদন কৰিব পাৰিব এডুকেশনাল কোৱালিফিকেশন হায়াৰ সেকেন্ডাৰী পাছৰ পৰা এবভ তো হায়াৰ সেকেন্ডাৰী পাছৰ পৰা বাকি সকলে আবেদন কৰিব পাৰিব যোন সকলে ডিগ্ৰী ডিপ্লোমা কৰি থৈছে সেই সকলে আবেদন কৰিব পাৰিব মেল ক্যান্ডিডেট উইথ মিনিমাম 1 ইয়াৰ এক্সপেৰিয়েন্স তো এই পোষ্টৰ কাৰণে পুৰুষ সকলে আবেদন কৰিব পাৰিব ইয়াৰ লগতে এবছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে 3 নম্বৰ পোষ্টটো হৈছে সেলস এক্সিকিউটিভ ইয়াৰ কাৰণে 5টা পোষ্ট মুকলি কৰা হৈছে এজ লিমিট 23 ইয়াৰ্স এণ্ড এবভ তো 23 বছৰতকৈ অধিক ওপৰৰ এজ সকলেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা হায়াৰ সেকেন্ডাৰী পাছ অৰ এবভ মেল ক্যান্ডিডেট উইথ মিনিমাম 1 ইয়াৰ এক্সপেৰিয়েন্স তো এই পোষ্টটো মেল সকলে আবেদন কৰিব পাৰিব আৰু মেল সকলৰ 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে এপ্লিকেশন ফিজ নীল কোনো ধৰণৰ এপ্লিকেশন ফিজ দিব নালাগে ফ্ৰী কে এপ্লাই কৰিব পাৰিব এপ্লাই কৰাৰ বাবদ কোনো ধৰণৰ টকা আপোনালোকে পে কৰিব নালাগে তো ইছুক প্ৰাৰ্থী সকলে ইয়াতে মেইল দিয়া হৈছে মেইলটোত আপোনালোকৰ সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব ইয়াতে যোনখিনি ক্ৰাইটেৰিয়া বিচৰা হৈছে সেই এলিজিবল ক্যান্ডিডেট সকলে তেওঁলোকৰ সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব আৰু এটা লাষ্ট ডেট দিয়া হৈছে প্ৰথমৰ জুনটা 1 আৰু 2 নম্বৰ পোষ্ট সেই দুইটা পোষ্টৰ কাৰণে লাষ্ট ডেট দিয়া হৈছে 27 সেপ্টেম্বৰ মানে আজি তাৰিখলৈকে আজি ৰাতিলৈকে আপোনালোকে আবেদন কৰিব পাৰিব আৰু ইয়াৰ পিছত যোনটো 3 নম্বৰ পোষ্টৰ কাৰণে 30 সেপ্টেম্বৰলৈকে লাষ্ট ডেট দিয়া হৈছে তো 30 সেপ্টেম্বৰলৈকে আপোনালোকে আবেদন কৰিব পাৰিব ইয়াৰ পিছৰ 9 নম্বৰ শেষৰ পোষ্টটো হৈছে ওয়ান্টেড এক্সপেৰিয়েন্স সেলস এক্সিকিউটিভ তো এক্সপেৰিয়েন্স থকা সেলস এক্সিকিউটিভ বিচৰা হৈছে ফৰ সেলিং কনষ্ট্ৰাকচন মেচিনাৰী ইন নৰ্থ ইষ্ট ফৰ গুৱাহাটী অফিচ নৰ্থ ইষ্ট গুৱাহাটী অফিচ এটাৰ কাৰণে কনষ্ট্ৰাকচন কোম্পানী মেচিনাৰী অফিচ এটাৰ কাৰণে সেলস এক্সিকিউটিভৰ বিচৰা হৈছে এক্সপেৰিয়েন্স থকা ইয়াতে আপোনাক কন্টাক্ট নম্বৰ দিয়া হৈছে ইছু প্ৰাৰ্থী সকলে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি আৰু অধিক জানিব বিচাৰে সকলোখিনি জানি ল'ব পাৰিব আৰু ইয়াতে মেইল দিয়া হৈছে মেইলটোত আপোনালোকৰ ৰিজিউম সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট 27 সেপ্টেম্বৰলৈকে দিয়া হৈছে আজিৰ ভিতৰত পোষ্টৰ কাৰণে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱী সকল এইকেইটা আছিল আজি লৈ আহা আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ আপডেট আৰু প্ৰাইভেট জব কেটাৰ কাৰণে যদি আবেদন কৰিব বিচাৰে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন মাসুল দিব নালাগে ফ্ৰী কে এপ্লাই কৰিব পাৰিব আজি ভিডিওটো ইমানেই আছিল ভিডিওটো চাই যদি ভাল পায় ভিডিওটো এটা লাইক কৰি দিব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব এনেকুৱা ধৰণৰ নতুন ফ্ৰী প্ৰাইভেট জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ